ভাল খবর সেইটো হৈছে অরুণোদয়। অরুণোদয় যেটো আসনি, এই অরুণোদয় আসনি আমি আজি 7,56,000 নতুন বেনিফিসারির কারণে সিদ্ধান্ত গ্রহণ করেছো, নতুন হব। এতিয়া যদি সকলে পাই আছে সেই সকলৰ উপৰিও আৰু নতুন 7,56,000 বেনিফিসারি আমি দিবলৈ ঠিক কৰিছো। আৰু আমি অতি সোনকালে এই ক্ষেত্ৰত কিছু এসেসমেন্ট লম যে কোনোবা নেপাবলগীয়া মানুহে অরুণোদয় পাই আছে নেকি বা কোনোবা পাবলগীয়া মানুহে নোপোৱাকৈ আছে নেকি, কাৰণ ইমান এইখিনি দিনৰ ভিতৰত হয়তো কাৰোবাৰ ঘৰত চাকৰি বাকৰি হৈছে, তেওঁলোক লোৱাৰ ইনকাম গ্ৰুপৰ পৰা আপাৰ ইনকাম গ্ৰুপলৈ গৈছে, বা এনেকুৱা ধৰণৰ যিসকলক যদি তেওঁলোকৰ পাবলগীয়া আজিৰ দিনটোত তেওঁলোক নহয় আৰু নেপাবলগীয়া যিসকল আছে এইসকলক যাতে আমি সামৰি ল'ব পাৰোঁ, ইয়াৰ বাবে ইমানখিনি 7,56,000 বেনিফিচাৰীৰ কথা আমি সিদ্ধান্ত কৰিছোঁ। ইয়াৰ লগতে এটা কথা ক'ব লাগিব যে অহা অক্টোবৰ মাহৰ পৰা আমি যি 1,000 টকা দি আছিলোঁ এতিয়া সেইটো 1,250 টকা দিবলৈ আমি ঠিক কৰিছোঁ, যে অৰুণোদয় সকলো লোকে অহা দিনৰ পৰা আমি অক্টোবৰ মাহৰ পৰা পূজাৰ সময়ত তেখেতসকলক পূজাৰ গিফ্ট হিচাপে, পূজাৰ উপহাৰ হিচাপে আমি ইয়াক বঢ়াই 1,250 টকালৈ লৈ যাম। আৰু এতিয়া অৰুণোদয় পাই আছে 27,775 গৰাকী লোকে, তাৰ লগত আৰু 7,56,000 সংযোগ হ'ব।